যোৱাকালি আমি নাকা চিঙত ল'ৰাজন পাইছিলোঁ চৰাইপুৰৰ মহিজিৎ প্ৰধানী। তেওঁৰ পৰা আমি কিছু ড্ৰাগছ পাইছিলোঁ আৰু তেওঁৰ স্বীকাৰোক্তিৰ ভিত্তিত ছাগলীয়াত আমি আজি যি দুখন হেৰি অভিযান চলাওঁ ফাৰ্মাচীত, তাৰ পৰা ইউজ পৰিমাণৰ আৰু ড্ৰাগছ কৰিবলৈ সক্ষম। বজাৰ মূল্য কিমান আছিল? বজাৰ মূল্য মানে দুই লাখমান হ'ব। আৰু কিমান মানে কি কি টাইপছৰ ড্ৰাগছ পাইছে? আমি টেবলেট পাইছোঁ, কেপচুল পাইছোঁ, চিৰাপ পাইছোঁ। আৰু মানুহ দুটা যে আপোনালোকে এৰেষ্ট কৰিলে, মানুহ দুটাৰ নাম? এজনৰ নাম হৈছে মহিদুল আৰু এজনৰ নাম হৈছে মাজুদ্দিন। ধন্যবাদ। তেওঁলোক দুজন ভাই ককাই, তেওঁলোকে আগতেও এৰেষ্ট হৈছিলে আমাৰ থানাটো, আকৌ তেওঁলোকে আৰম্ভ কৰিছে।